আজিৰ কবিতা বিধৱাৰ সাজ বিধৱাৰ সাজ এযোৰেই দিনে ৰাতিয়ে ৰ'দে বৰষুণে বগা সাজযোৰ মেৰিয়াই হেঁচা মাৰি ৰাখে তেওঁ দুখৰ পাহাৰ বগা সাজত লহপহকৈ বাহৰে কলিজাৰ তপত হুমুনিয়া বগা সাজৰ তলতেই সপোন মলঙি সমাধি লয় হেতেলিত প্ৰতিটো জাগৰি নিশা চকুৰ কোণত বিৰিঙি উঠা লুণীয়া বাষ্প বগা আচলত সমাহিত হৈ একাকাৰ হয় মৌনতাৰ হাহাকাৰত দুখৰ সংজ্ঞা হেৰুৱাই ছবি আঁকে তেওঁ দুখৰ সংজ্ঞা হেৰুৱাই ছবি আঁকে তেওঁ শুভ্ৰতাৰ পৃষ্ঠভূমিত অস্বচ্ছ সপোনৰ ছবিত ফুটি উঠে বিহ ঢেকীয়াৰ ফুল বিহ মেটেকাৰ শিপা যি সংগোপনে বিয়পি পৰে বুকুৰ আগমঙহলৈকে বিধৱাৰ সাজ এযোৰেই বহাগত মাঘত অথবা শেৱালি ফুলৰ সুবাসত শাওনৰ কিনকিনীয়া বৰষুণ শুহি লৈ সেই সাজ ভৰুণ হৈ শকৰ সজাল ধৰি যুগলবন্দী কৰে কলীয়া মেঘৰ সতে বিধৱাৰ সাজত বকুল নুফুলে ফুলে মাথো ৰজনীগন্ধা হুমুনিয়া আৰু উদাস দৃষ্টি বাৰে বাৰে লাগি ধৰে শুভ্ৰতাৰ প্ৰাচীৰত মৌন সময় বৰফ হয় বৈধব্যৰ উকা দৃষ্টিত উৰ্বৰা সপোন সমাধিস্থ হয় আশাৰ পালিচৰত মৰুভূমি কেৱল মাত্ৰ মৰুভূমি বিধৱাৰ শুভ্ৰ বসনত বিধাতাই প্ৰস্তুত কৰা নাছিল বিধৱাৰ সেই সাজ সমাজৰ চিনাকিৰ বাবে সেয়া সমাজৰ হেমান দুৰ্বলতাৰ উপহাৰ কিম্বা কঠোৰ নিয়ম সেয়াই সমাজৰ অটুট বান্ধন বিধৱাক বন্ধা হয় শুভ্ৰতাৰ আচলত বিধৱাৰ সাজ এযোৰেই ধন্যবাদ।